আজি নগৰ পিছত এইবাৰ কামাখ্যা মন্দিৰৰ সমীপত নাহৰ ফুটুকীৰ আতংক পুনৰ খাদ্যৰ সন্ধানত মানুহৰ ঘৰত প্ৰৱেশ নাহৰ ফুটুকীৰ কামাখ্যাৰ পাণ্ডা সুসেন প্ৰসাদৰ ঘৰত নাহৰ ফুটুকীৰ আক্ৰমণত আহত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত 3জনকৈ লোক তাৰ বাজিছে মই ঘূৰি চোৱা নাই আমাৰ মাতৃ ঘৰ এটা আছে এই ভাঙৰ ঘৰ এনে গোসাঁৰ কাপোৰ থৈ দিওঁ তাতে মই সদায় গোসাঁই ধোৱা কাপোৰ আনিব গৈছিলোঁ সেই কাপোৰ আনিব যাওঁতে তাৰমানে বান্দৰ বুলি ভাবিছোঁ মই আন্ধাৰ আছিল ঘৰটো দেখা নাই বাগৰি লাগিছে আৰু মোৰ লগত বহুত আহত 3 ব্যক্তিক সঞ্জীৱনী হস্পিটালত ভৰ্তি কৰোৱা হয় নাহৰ ফুটুকীৰ আক্ৰমণত সঞ্জীৱনীত ভৰ্তি সুসেন প্ৰসাদ পাণ্ডা গীতা দেৱী আৰু জয়ন্তী দেৱী দাদা আহিল দাদাই পেলাই দিছে দাদাকো মানে হাতখন দাদাৰো লাগি গৈছে আৰু ভাঙিছে মানে আপোনাক কৰিছে মই বাগৰি লাগি আছে বহুত সময় মূৰত হাতত মানে বাঘজনে লাগিছে বাঘ হয় বাঘে আৰু এটা বৌ এটা কৰিছে বেলেগ ঘৰত এটাত বৌ এটা বৌকো তাৰমানে আহিছে বৌকো হাতখন মানে আঁচৰে মাৰিছে পঞ্জা মাৰিছে বৌকো কামাখ্যা কালী মন্দিৰৰ ওপৰত নিউজ ডেস্ক ৰিপোৰ্ট গুৱাহাটী টাইমছ